একেবারে এই রাস্তাটোর পর আরম্ভ করে গোটেখিনি বিচারি বলে ৰাতিপুৱা ৰঙীয়া নদী গাঁৱৰ পৰা স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে পিতৃ মাতৃ আৰু এজনী ছোৱালী এজন ল'ৰা সন্তান লৈ এখন সৰু নাৱেৰে বাগদী হাঁহচৰাৰ পিনে গৈ আছিল। কামানাপাৰাত আহি নাওখন দুৰ্ঘটনা হয় আৰু সকলোৱেও জীৱনটো উদ্ধাৰ কৰিব পাৰিলেও সৰু ফুলকমলীয়া 7 বছৰীয়া সন্তানটো পানীত ডুব যায়। প্ৰায় 4-5 ঘণ্টা ধৰি উদ্ধাৰ কাৰ্য স্থানীয় ৰাইজৰ সহযোগত SDFৰ বাহিনীয়ে চলাই আছে যদিও এপৰ্যন্ত পোৱা নাই। মই অলপ আগত আহি ইয়াতে পালোঁ। চক্ৰ বিষয়ৰ লগতে জিলা আয়ুক্ত ডাঙৰীয়াকো অৱগত কৰিলোঁ যাতে উদ্ধাৰ কাৰ্যত যিটো SDF NDFৰ যিসকল বাহিনী ইয়াৰে জোৱানসকল আহিছে তেওঁলোকৰ মেন পাৱাৰো যাতে বৃদ্ধি কৰে তাৰ কাৰণে মই তেখেতসকলক আহ্বান জনালোঁ আৰু মোক জনাইছোঁ অতি সোনকালে পঠাব। হৃদয় বিদাৰক ঘটনা আৰু এনেকুৱা ঘটনা কাৰো ক্ষেত্ৰত নহওক আমি সকলোৱে যাতে সাৱধানতা অৱলম্বন কৰোঁ। যিকোনো পৰ্যায়তে হওক আমি খুব কম সময়ৰ ভিতৰতে এই শিশুটিক উদ্ধাৰ কৰিব লাগিব যাৰ কাৰণে স্থানীয় ৰাইজে যথেষ্টখিনি সহযোগিতা কৰি আছে আৰু প্ৰশাসনৰ ফালৰ পৰাও এতিয়ালৈকে কোনো উচ্চ পৰ্যায়ৰ বিষয়া অহা নাই যদিও মই তেখেতসকলক অৱগত কৰিছোঁ অতি সোনকালে তেখেতসকলৰ উচ্চ পৰ্যায়ৰ বিষয়াসকলে থাকি এই উদ্ধাৰ কাৰ্য চলাব লাগে। চাওক আমি প্ৰত্যেক বছৰে সৰুক্ষেত্ৰী সমষ্টিত কেইবাখন নদী আছে টিহু কালদিয়া পহুমাৰা বুঢ়াদিয়া এই নদীৰ বাৰণি পানী আমাক 3-4 বাৰকৈ বানপানী আহে। ৰাস্তা ঘাট মানুহৰ ঘৰ দুৱাৰ তল যায় মানুহ যথেষ্ট যমৰ যাতনা ভুগিব লগা হয় আৰু প্ৰত্যেকটো বানপানীত কাৰোবাৰ না কাৰোবাৰ মৃত্যু হয়ে। কিন্তু এই কথাবিলাক যেতিয়া আমি পাতোঁ আৰু এই বানপানীৰ পৰা কবলৰ পৰা কেনেকৈ ৰক্ষা পাব পাৰোঁ তাৰ কাৰণে আমাৰ ফালৰ পৰা প্ৰশাসনক বা চৰকাৰক বিভিন্ন সময়ত বিভিন্ন পৰামৰ্শ দিয়া যায়। কাৰণ আমি নদীৰ পাৰত থাকোঁ বা আমি জানো আমি যিধৰণে পৰামৰ্শ দিওঁ বা আমি যিধৰণে বিচাৰোঁ সেইধৰণে চৰকাৰৰ পৰা আমি সঁহাৰি নাপাওঁ যাৰ কাৰণে বহু ক্ষেত্ৰত আমাৰ অসুবিধাও হয়। গতিকে এই মুহূৰ্তত মই বেলেগ কথাৰ মাজলৈ যাব নিবিচাৰোঁ। আল্লাহ তালাৰ ওচৰত ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ যে এই শিশুটি পানীত ডুব যায় সেইটো অতি সোনকালে যাতে উদ্ধাৰ হয় তাৰ কাৰণে আমি সকলোৱে আল্লাহ তালা ভগৱানৰ ওচৰত দোৱা কৰিব লাগে। মাক দেউতাক আজি তাৰিখত অচেতন অৱস্থাত হৈ আছে গতিকে যেনেকৈ হওক শিশুটি উদ্ধাৰ হ'ব লাগে আৰু প্ৰশাসনে বা চৰকাৰৰ ফালৰ পৰা যিখিনি সহায় কৰিব লাগে বা যিধৰণে ব্যৱস্থা ল'ব লাগে সেইখিনি ব্যৱস্থা তেওঁলোকে ল'ব লাগে।